নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। অসম চৰকাৰৰ গ্ৰেড থ্ৰী নতুন পথ মুকলি হৈছে, তাতে ল'ৰা ছোৱালীসকলে আবেদন কৰিব পাৰে। শিক্ষাগত অৰ্হতা বয়স সকলোখিনি চাবৰ কাৰণে ভিডিঅ'টো শেষলৈ চাব। আৰু ইয়াৰ কাৰণে আপোনালোকৰ দৰমহা দিছে মাহিলী 30,000 টকা দৰমহা দিছে, ইয়াতে ফিক্স। ক'ৰ পৰা আহিছে, কোৱালিফিকেশ্যন কিমান লাগিব, সকলোখিনি ভিডিঅ'টোৰ জৰিয়তে জনাই দিয়া হ'ব আপোনালোকক। গতিকে ভিডিঅ'টো শেষলৈ চাব আৰু ইয়াৰে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে খুলি পিনি ইনফৰ্মেশ্যনখিনি চাব পাৰে। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে চাই ল'ব। আৰু ইয়াৰে ৰিক্ৰুইটমেণ্টো আহিছে আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল অৰ্থাৎ AHSEC, তাৰ পৰা আহিছে। আৰু ইয়াতে আপোনালোকে ইনফৰ্মেশ্যনখিনি চাবৰ কাৰণে চলাই তলত যাব। পোষ্টটোৰ নাম হৈছে ডিপুটি কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন। তো ইয়াৰ কাৰণে এটা পদ আছে ৰাণীজাবৰ। দৰমহা দিছে 30,000ৰ পৰা আপোনালোকে দৰমহা পাব। আৰু ইয়াতে বয়সৰ কথা উল্লেখ কৰিছে, 35ৰ পৰা 45 বছৰ ভিতৰত হ'লেহে আবেদন কৰিব পাৰিব। তো এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, ইয়াতে উল্লেখ কৰা আছে। ছেকেণ্ড ক্লাছ মাষ্টাৰ ডিগ্ৰী কৰিব লাগিব ছায়েন্সত। তো যদি আপোনালোকে মাষ্টাৰ ডিগ্ৰী কৰিছে ছেকেণ্ড ক্লাছত ছায়েন্সত, তেতিয়াহে আবেদন কৰিব পাৰিব। লগতে ইয়াতে উল্লেখ কৰিছে 5 বছৰৰ টিচিং এক্সপিৰিয়েঞ্চ লাগিব যিকোনো গভৰ্ণমেণ্ট ছেক্টৰত কাম কৰা। ইয়াতে উল্লেখ কৰা আছে ডিজাইৰেবল দিছে, যদি এক্সপিৰিয়েঞ্চ আছে কম্পিউটাৰ নলেজ তেতিয়া ডিজাইৰেবল পাব। হাউ টু এপ্লাই কৰিবৰ কাৰণে আপোনালোকে 300 টকা দি ব্ৰেংক ড্ৰাফ্ট কাটিব লাগিব। আৰু যোনখিনি OBC MOBC ST SC আৰু PWD তেওঁলোকে 200 টকা দি ব্ৰেংক ড্ৰাফ্ট কাটিব লাগিব। ইন ফেভাৰ অফ ছেক্ৰেটেৰী আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল, ইয়াত আপোনালোকে ব্ৰেংক ড্ৰাফ্ট কাটিব লাগিব এইটো বহুৱাই। আৰু লগতে আপোনালোকে যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম হয়, ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ কথা ইয়াতে উল্লেখ কৰা আছে। ষ্টেণ্ডাৰ্ড ফৰ্ম লৈ ফিল আপ কৰিব লাগিব। আৰু ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ লগত আপোনালোকে যিটো ব্ৰেংক ড্ৰাফ্ট ল'ব সেইটো পঠাব লাগিব। এড্ৰেছটো হৈছে ছেক্ৰেটেৰী আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল, বামুণী মৈদাম, গুৱাহাটী, 7810221। লাষ্ট ডেট হৈছে 21 মাৰ্চ। এডভাৰ্টাইজমেণ্টটো চাবৰ কাৰণে ইয়াতে আপোনালোকে এইটো দি থোৱা আছে, পঢ়ি চাব ভালদৰে। আৰু যোনখিনি ফ্ৰেণ্ড আছে তেওঁলোকলৈও ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে পষ্টটো শ্বেয়াৰ কৰি দিব ফেচবুক, হোৱাটছএপত। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।